नमस्कार बातर स्वागत स्टुडियो मैं पापरी प्रथम तो खबर कम सन्धान बहिराज्यवागी युवक सन्धानहीन होधान पा हा ना कार्बी आंगलंग जिलार डकमकार सार्जें गांवर जनगौर नाम एवक सतीर्थ बंधुबर्गर सहित केरला गई थकार बटते निरुद्देश से युवक आठाई सेप्टेम्बर घर पर केरला अभिमुखे रावना जनगौर कि तेरह दिने सन्धान ना विवाहित जनगौर यह सन्दर्भ डकमका थाना पर लोके इतिम्य एजहार दाखिल कर सदाश व्यक्ति जनगौर सन्धान पाए नम्बर जोगाजोग आहान जाना नम्बर तो एबार कई दीसू 9395500196 9395500196 नम्बर जोगा आहान जाना कोकराझार मोआमारी बर्मनपारा कान्दुनर रोल पूजार छुटीत घर अहारुति दी मरम पत्नी घर आंतु पुष्पसज्जित बगा कफिन कोकराझार जिलार गोसाई गांव महकुमार मोआमारी बर्मनपारा प्रयत ननी गोपाल बर्मन और तारा बर्मन सेना पुत्र स्वपन बर्मन अकाल मृत्युए पर शोकाहत करते जानवरा मते निशा शु थका स्वपनक 8 अक्टोबर पर देरी लेकिन विचनार उठि ना देखि सतीर्थस सेनार क्वार्टर गई जगवले जाते हे स्वपनर मृत्यु कथा पोहर स्वपन क्यों केनेक दिल्ली मृत्यु हल स्पष्टभवे जानवरा हा ना जद शुका अवस्था हृदयंत्र क्रिया बंध हो मृत्यु हवा सन्देह प्रकाश कर भारतीय सेना बाहन मिलिटेरी इंजिनियरिंग इंजिनियरिंग सर्विस 2010 जोगदान कर स्वपने अमायक सकोरे सहित सहजे मिलपरा स्वपनर मृत्यु इतना शोकस्तब्ध से मोआमारी बर्मनपारा निज पुत्र तथा स्वामी और उपार्जनकारी ककालते हेरवाय दिक विदिक हेरवाय से दुर्भगिया परियाल दुखी घर मैं लड़ा मेट्रिक पास कर आर्मी चाकरी तो पाल आज मैं क्या कारण मैं मैं दिल्ली मैं क्वार्टर इनक मैं मृत्युमुख हम ये मैं बड़ दुखर कथा छुट्टी काटि से एदिन पीछे आई रातते मैं इनक मैं मर्मान्तिक घटना तो गाड़ी व्यवहार कम लगे एन बैक ईनक लोक उठ लगे ना पेट्रोल डिजेल मूल्य नकम और यह उद्भुत मंत्य कर राज्य बजेपिर सभपति भवेश कलिता यह फर्मुला दी भवेश कलिता देवबारे कन्याधरत सांबादिकक सैकेल चलार संबाद संग्रह आहान जाना कलिता पेट्रोल दामे सेंचुरी कुबाले डिजेल मूल्य सेंचुरी कुबार दिशा आगे एने समयते राज्य बिजेपिर सभापति भवेश कलित देवबारे व्याख्या करिले पेट्रोल डिजेल मूल्य बृद्धिर कारण भवेश कलित कले गाड़ी बेसिक चलार बारे बाढ़ हेनो पेट्रोल डिजेल दाम भवेश कलित प्रश्न तुलिले बजार कर क्यों गाड़ी निब लगे रास्ता देखी गाड़ी कम गाड़ी यूज करोटोमेटिक पेट्रोल डिजेल दाम कम एक व्यक्ति बजार कर डर गाड़ी लाइकल ल पेट्रोल डिजेल दाम बृद्धिर कारण व्याख्या कर भवेश कलित गाड़ी व्यवहार कम परामर्श दिले राइज भवेश कलित कले गाड़ी व्यवहार कम प्रयोजन बैक तीन गई उठ किसु ना किसु सैक्रिफाइस मैं कब ना कथा मैं खोज काढ़ी क्या जा बजार क्यों मैं बैक लाँ मोर ला तो क्या बैक दी लगे घर एन गाड़ी गले नी एक घर तो 5 गाड़ी आस स्कूल कलेज ला छी कलेज बैक लाए सकल लाख बैक तीन टाक अहर कर मंत्रीसको गाड़ी कमाय चलने परामर्श दिले भवेश कलित लगते कले सांबादिके सकल चलने संग्रह कर संबाद मैं मैं नाम ना एसको मानू मैं खुदा एन गाड़ी लीस मैं सेक्रिफाइस कर देश राष्ट्रखंड मंत्री विधायक सकते कर आम करम आपन कर सकल अहर कर डांगर गाड़ी क्या लगे 100 टका 200 टका हो जाए आम तो कल तलब नाटनी हो गई इन ऊल आस बस्तु तलब तलब कि भाण्डारा बस्तु कि मजूद कि चाह लगे এইদৰে ভবেশ কলিতাই দেওবাৰৰ দিনটো দিলে পেট্ৰল ডিজেলৰ দাম বৃদ্ধিৰ কাৰণ আৰু দাম কমাব পৰাৰ উপায় ইফালে কোভিড ভেকচিন বিনামূলীয়াকৈ দিয়াৰ বাবে আহামকৰীৰ দাম বাঢ়িছে বুলি কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলিয়া শনিবাৰে এইদৰে কৈছিল আমাৰ যিটো ভেকচিন আমি লগাইছো য'ত নেকি 130 কোটি অৰ্থাৎ 260 কোটি মানুহক ভেকচিন লগোৱা হ'ব এটা ভেকচিনৰ দাম 1200 টকা এটা মানুহক
দুটা ভ্যাকসিন লগাব 2400 টাকা, এই টাকাবিল কোরপা আহ আজি কিছুদিন আগতে মানে দেখিছো আমার মিনিষ্ট্রিরপা হেলথ ডিপার্টমেন্ট পয়সা গেছিল, মানে সুদিছিল পয়সাটা কত গেছে, কৈছে যে এই হেলথ ডিপার্টমেন্ট গেছে কোভিডর যে আমি ইঞ্জেকশন দি আছো। কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলিয়ে এইদরে কোয়াত বিরোধী কংগ্রেসের কার্যকরী সভাপতি জাকির হুসেন সিকদারে মোদি সরকারের ভিতরুয়া কথাবর মুক্তি করার বাবে তেলিক আদরণি জানায় আর তেলিক লগ পালে গামোচারে আদরিব বলে কয়। রামেশ্বর তেলি ডাঙরিয়াক প্রথমতে মই ধন্যবাদ জানাইছো, আর এই রামেশ্বর তেলি ডাঙরিয়া সমগ্র ভারতবর্ষর লগত অসম রাজ্যর সকল জনতায় ধন্যবাদ জানাব লাগে। বিজেপির আসল চরিত্র নরেন্দ্র মোদী ডাঙরিয়ার আসল চরিত্র তেখেতে উদঙাই দিছে। একদরে রামেশ্বর তেলির বক্তব্যক লো বিরোধী এআইডিএফর বিধায়ক করিমুদ্দিন বরগোহাঁয় কঠোর ভাষায় করলে সমালোচনা। কোভিড ভ্যাকসিন ফ্রি দিয়েছে কারণে তেলের দাম বাড়িছে, তেলের দাম কেতিয়ার পর আগবাড়িছে, কোভিডের আগের পরাই আগবাড়িছে, কোভিড কালত কিমান বাড়িছে 8 টাকায় বাড়িছে, বাকিখিনি তো কোভিডের আগতে বাড়িছে কিমানখিনি বাড়িছে, এইবিলাক মিছা কথা কই কই রাইজক আর কি করবে। এতিয়া রাইজে গলে ধরে পেট্রোলের দাম কিমান, ডিজেলের দাম কিমান, পনির দাম কিমান, মিঠা তেলের দাম কিমান, এইবিলাক রিপ্লাই দিব নোৱাৰে। এইদরে বিরোধী পেট্রোল ডিজেলের দাম বৃদ্ধিক সরব হয়ে উঠার সময়তেই মন্ত্রী পীয়ূষ হাজরিকায় পেট্রোল ডিজেলের দাম সোনকালে কমিব বলে দাবি করে। ইন্টারন্যাশনাল মার্কেটত পার ব্যারল 5,500 টাকা হয়েছে, অলপ বৃদ্ধি হওয়াটা পরিলক্ষিত হয়েছে, কিন্তু মই তো ব্যক্তিগতভাবে উপলব্ধি করো দাম কম থাকলে মানুষের কারণে দাম কমিলে মই ভাল কমাটো আপনি বিচার দাম কমাতে মই বিচার। বিজু কুমার ডেকার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আৰু আজি ষষ্ঠী বেদীত অধিষ্ঠিত হ'ব দুৰ্গতী নাখিনী দেৱী দুৰ্গা। লগ্ন অনুসৰি সন্ধিয়া 6 বজাত নীতি নিয়মৰ মাজেৰে বেদীত প্ৰতিষ্ঠা কৰা হ'ব মা দুৰ্গাক। তাৰ পিছতে আৰম্ভ হ'ব পূজাৰ মাংগলিক কাৰ্যসূচী। শাৰদীয় দুৰ্গোৎসৱলৈ ৰাজ্যজুৰি ব্যাপক প্ৰস্তুতি। দুৰ্গতী নাখিনীৰ আৰাধনাৰ বাবে ইতিমধ্যে মণ্ডপসমূহ সাজু হৈ উঠিছে। সম্পূৰ্ণ কোভিড বিধিৰ মাজেৰে যিহেতু পূজা অনুষ্ঠিত কৰা হ'ব, 9 বজাৰ লগে লগে পূজা সামৰিব লাগিব। পূজা মণ্ডপৰ আশে পাশে কোনো সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত কৰিব নোৱাৰিব। তাৰোপৰি আৰু বিভিন্ন ধৰণৰ কোভিড বিধিৰ কথা আহি পৰিছে, ভেকচিনেটেড হ'ব লাগিব পূজাৰীসকলেও, মাস্ক পৰিধান কৰিব লাগিব, সমান্তৰালভাৱে চেনিটাইজ যিহেতু মণ্ডপসমূহ কৰা হ'ব, আৰু লগতে নিজেও সিমানখিনি সাৱধানতা অৱলম্বন কৰিব লাগিব। আমাৰ সাংবাদিকসকল আছে বিভিন্ন প্ৰান্তত, এই মুহূৰ্তত জ্যোতিময় চক্ৰৱৰ্তীৰ সৈতে সংযুক্ত হৈছোঁ। জ্যোতিময় চক্ৰৱৰ্তী, আপোনাৰ ওচৰলৈ আহিছোঁ। ধুবুৰী পৰিৱেশ আপুনি পুৱাৰ ভাগৰ পৰা দেখুৱাইছে, শিল্পীসকলে যিহেতু শেষ পৰশ দি ইতিমধ্যে মণ্ডপলৈ বুলি মূৰ্তিসমূহ লৈ যোৱা হৈছে, এই মুহূৰ্তত আপুনি কোন ঠাইত আছে আৰু আমাক কি দেখুৱাব, কি জনাব জ্যোতিময়? নিশ্চয়কৈ পাপৰি, আমি ৰাতিপুৱাই আপোনালোক দেখুৱাইছিলোঁ আমাৰ দৰ্শকক যে শিল্পীসকল অন্তিম পৰক দি পেলাই মূৰ্তি মৃন্ময় মূৰ্তিসকল মণ্ডপে মণ্ডপে পঠিওৱাৰ যি ব্যৱস্থা, সেই ব্যৱস্থা কৰি আছে। বৰ্তমানে আমি মণ্ডপত আহি উপস্থিত হৈছোঁ। এয়া হৈছে ধুবুৰীৰ 71 বছৰ পুৰণীয়া সবুজ সংঘ দুৰ্গা পূজা কমিটি, যি দুৰ্গা পূজা কমিটিৰ এটা সুনাম আছে ধুবুৰীত। ধুবুৰীৰ ৰজা প্ৰভাত চন্দ্ৰ বৰুৱা খেলপথাৰত এই দুৰ্গা পূজা অনুষ্ঠিত হয়। আৰু এই দুৰ্গা পূজাৰ এইবাৰ মণ্ডপ যে বনোৱা হৈছে, আটক ধুনীয়া মণ্ডপ সজ্জা কৰা হৈছে। আৰু এই মণ্ডপৰ যদি আমি চাইজৰ কথাত যাওঁ, ইয়া দীঘলে প্ৰায় 120 ফুট আৰু উচ্চতাত প্ৰায় 40 ফুট, বৃহৎ আকৃতিৰ এক মণ্ডপ। আৰু এই মণ্ডপত বৰ্তমানে আপোনালোকে যিখিনি দেখা পাইছে, আচলতে আমাৰ পিছফালে যে আৰ্টসমূহ দেখা পাই আছে, বিভিন্ন ধৰণৰ আৰ্টিষ্টিক কাম ইয়াত কৰা হৈছে। আৰু সেই আৰ্টখিনিক এইবাৰ তুলি ধৰা হৈছে। দেৱী মূৰ্তি বিভিন্ন সাজত দেৱী মূৰ্তিক, নৱৰূপত দুৰ্গাৰ যি মূৰ্তি হয় নৱৰূপত দুৰ্গাৰ মূৰ্তিক বিভিন্নভাৱে তেওঁলোকে ইয়াত আচলতে এই সমগ্র মণ্ডপের উপর প্রতিষ্ঠিত করেছে। আর এই মণ্ডপের বিশেষত্ব আছে, প্রতি বছরে বৃহৎ বৃহৎ দুর্গাপূজা ইয়াত অনুষ্ঠিত হয়। আর যোৱা বছৰে কোভিডৰ কাৰণে কিছু পৰিমাণে স্থিমিত হৈ পৰিছিল, কিন্তু এই বছৰ পুনৰ আকৌ তেওঁলোকৰ যি পূজাৰ গৰিমা আকৌ ঘূৰি আহিছে, সবুজ সংঘৰ পূজা, 71 বছৰীয়া পূজা। কি ক'ব এই মুহূৰ্তত, কেনেকুৱা লাগিছে? কোভিড নিয়ম মানি চলিব লাগিব, SOP দিছে গাইডলাইন, আমাদের মাস্ক চেনিটাইজাৰ সবে ৰাখি আছো, চৰকাৰৰ ফালৰ যি নীতি নিয়ম বান্ধি দিছে সেই কৰি আছো এই মতে। মণ্ডপৰ আচলতে কি আকাৰ দিয়া হৈছে, কি ৰূপ দিয়া হৈছে, কিমান সাইজত বনোৱা হৈছে? 120 ফুট দীঘল আৰু হাইট হ'ল এইটো 37 ফুট এৰাউণ্ড। এটা আৰ্ট গেলাৰী, এটা তাত বিভিন্ন ধৰণৰ দুৰ্গা মূৰ্তি আছে, ইয়াতে এইটো থিম লৈ এটা কৰিছো। আৰু এটা বিশেষ বস্তু আছে, এজন শিল্পীয়ে ধুবুৰী এজন বিশেষ শিল্পীয়ে বাল্বেৰে এটা টিউব লৈ এটো কোত প্ৰতিষ্ঠিত কৰিছে? তাতে প্ৰতিষ্ঠিত কৰিম, আজি কৰি দিম, এটো ডিসপ্লে আজি হ'ব, সন্ধ্যা সময় হৈ যাব। কোনে উদ্বোধন কৰিব আপোনালোকৰ পেণ্ডেল এইবাৰ? এটো নীতি প্ৰমাণিক কেবিনেট মিনিষ্টাৰ আজি আহিব, ইয়াতে সন্ধ্যা 6টামান ইয়াতে পাব, এই উদ্বোধন কৰিব। নিশ্চয়কৈ পাপৰি, কেন্দ্ৰীয় ৰাজ্যিক গৃহমন্ত্ৰী নীতিশ প্ৰামাণিক ইয়াত আহিব সন্ধিয়া 6 বজাত।
मंडपर मुक्ति प्रथम धुबरी कलबारीत साढ़े चार बजा टाइम दिखाते तक देवी मूर्ति आनुष्ठानिक भावे उन्मोचन कर और ये समग्र कथा यार जो थीम तो लैसे आसलते किहर ऊपर भित्ती ला कि राइजर कारण की थी एक्चुअली थीम तो वेस्ट बेंगल पेंडलर पर लिया है और आर्टिस्टिक थीम यू और बिसाइज द पेंडल इतना गैलरी थको तक एक्जिबिशन हम तक एक्जिबिशन मूलत ट्यूबर प्रतिमा तो यस यस की आज कोविड प्रोटोकल तो मानव लगे के राइजर कारण की रेस्ट्रिक्शन थको राइज के मंडप आम इतने मैं चाइनीज थको एंट्री एक्जिटर बेलेग एंट्री एक्जिट हम নীলোৎপল ওচৰলৈ এবাৰ যাওঁ নীলোৎপলে নগাঁৱৰ পৰিবেশ আমাক দেখুৱাব কেনে ধৰণৰ প্ৰস্তুতি দেখুৱাব কিমান কোভিড বিধি মনা হ'ব কিয়া জনাব নীলোৎপল আপোনাৰ ওচৰলৈ আহিছো আপুনি এবাৰ বিশেষকৈ নগাঁৱত কিন্তু জাক জমকতা দেখিবলৈ পোৱা যোৱা নাই কাৰণ নগাঁৱৰ কেইবাখনো পূজাই সাধাৰণভাৱে পূজা উদযাপন কৰিছে আমি দেখুৱাইছোঁ বৰ্তমান নগাঁৱৰ নতুন বজাৰ পূজা কমিটিৰ যি বাৰোৱাৰী পূজা কমিটি আমি দিশা কথা আছোঁ বৰ্তমান মণ্ডপত বিশেষ গুৰুত্ব দিয়া হোৱা নাই কাৰণ যিহেতু এটা কথা ক'ব লাগিব যে কোভিডৰ বাবে অৰ্থনৈতিকভাৱে যথেষ্ট বিভিন্ন ব্যৱসায়ীসকল পিছ পৰিছে বা তেওঁলোকৰ যথেষ্ট ক্ষতি হৈছে কিন্তু তথাপিও যি পাৰম্পৰিকতা আৰু যি আধ্যাত্মিকতাত গুৰুত্ব দি বৰ্তমান তেওঁলোকে দুৰ্গোৎসৱৰ আয়োজন কৰিছে যি এছ অ' পি আছে এছ অ' পি অনুসৰি প্ৰতিমা ইয়াত অনা হৈছে বিভিন্ন ধৰণৰ যি কোভিড বিধি মানি চলা হ'ব আৰু ইয়াত পূৰ্বৰ দৰে ভোগৰ ব্যৱস্থা কৰা নহ'ব কাৰণ যিহেতু এইবাৰ যথেষ্ট বাধা আছে বিভিন্ন ধৰণৰ এছ অ' পি অনুসৰি যিখিনি নিয়ম মানি চলিব লাগে সেইখিনি মানি চলিব আমি দেখুৱাইছোঁ বৰ্তমান নতুন বজাৰ বাৰোৱাৰী পূজা কমিটিৰ পৰা কিন্তু বেংগলী পূজা কমিটি যি নতুন নগাঁৱৰ বেংগলী পূজা কমিটি যথেষ্ট ভিতৰ মণ্ডপত যদিও গুৰুত্ব দিয়া নাই কিন্তু তেওঁলোকে ভিতৰৰ সাজ সজ্জা যথেষ্ট গুৰুত্ব দিছে আমি সেই দৃশ্যাংশ দেখুৱাম কিন্তু তথাপি এটা কথা ক'ব লাগিব যে যথেষ্ট বিভিন্ন সমস্যাৰ মাজতো নগাঁৱতো বৰ্তমান ৰাইজ দুৰ্গোৎসৱ উদযাপনৰ বাবে সাজু হৈছে এই আমি নগাঁৱৰ নতুন বজাৰ বাৰোৱাৰী পূজা কমিটিৰে আমি পূজা দেখুৱাইছোঁ এইবাৰ 30 বছৰত ভৰি দিব আৰু ঠিক সেইদৰে নগাঁৱৰ শতবৰ্ষগৰাকীৰ পূজাও কেইবাখনো আছে সেয়াও এইবাৰ তেওঁলোকেও উদযাপন কৰিব আৰু এটা কথা ক'ব লাগিব যে নগাঁৱৰ পুৰণি গোটাবৰ যি কাঠৰ প্ৰতিমা যোৱাবাৰ কাঠৰ প্ৰতিমাৰ ফলতি তেওঁলোকে নৱপত্ৰিকাৰ পূজা উদযাপন কৰিছিলে কিন্তু এইবাৰ পুৰণি গোটাবত পুনৰ কাঠৰ প্ৰতিমাৰে পূজা উদযাপন কৰা হ'ব ঠিক সেইদৰে বিভিন্ন ঠাইত পূজা উদযাপন কৰা হ'ব দুৰ্গোৎসৱ কিন্তু এইবাৰ জাক জমকতাৰ পৰিৱৰ্তে আধ্যাত্মিকতাত নগাঁৱত গুৰুত্ব দিয়া হৈছে কাৰণ যিহেতু কোভিডৰ বাবে যথেষ্ট ক্ষয়ক্ষতি হৈছে আৰু বিভিন্ন যিহেতু কোভিড বিধিৰ কথা আছে এতিয়াও কোভিড সম্পূৰ্ণৰূপে নিৰ্মূল হোৱা নাই কিন্তু তাৰ মাজতে যিহেতু আমি যি দুৰ্গতিনী সেই দুৰ্গাদেৱী আৰাধনাৰ বাবে সকলো সাজু হৈছে আৰু নগাঁৱত আমি দেখুৱাইছে নতুন বজাৰ পৰিৱেশ নতুন বজাৰ বৰ্তমান দেখিবলৈ পোৱা গৈছে যে নতুন বজাৰৰ বাৰোৱাৰী পূজা কমিটিও এইবাৰ দুৰ্গোৎসৱ উদযাপন সাজু হৈছে আৰু পূৰ্বৰ তুলনাত যথেষ্ট সাধাৰণভাৱে পূজা উদযাপন কৰা হৈছে যদিও বৰ্তমান দেখিবলৈ পোৱা গৈছে যে মহাষষ্ঠীৰ দিনা কিন্তু পুৱাৰে পৰা নিশ্চয় নীলোৎপল আপোনাকো ধন্যবাদ জনাইছোঁ ইতিমধ্যে আমাক জ্যোতিময় ধুবুৰীৰ পৰিৱেশ আমাক দেখুৱাইছে আৰু ধুবুৰী পূজা বুলি ক'লে ধুবুৰীৰ নাম ল'বই লাগিব গতিকে তাত দেখিবলৈ পোৱা গৈছে ধুবুৰীত কিন্তু এটা অন্য পৰিৱেশ ধুবুৰীত যিকেইটা মণ্ডপৰ পৰা ইতিমধ্যে জ্যোতিময় আমাক দেখুৱালে তাত কিন্তু কিছু পৰিমাণে কিছু ব্যস্ততা তাত দেখিবলৈ পোৱা গৈছে বা কিছু পৰিকল্পনা আছে সন্ধিয়াৰ ভাগলৈও তেওঁলোকৰ আছে কিছু পৰিকল্পনা সেয়া আমাক দেখুৱাইছে কেনেধৰণে বেদীত প্ৰতিষ্ঠা কৰা হ'ব কি কৰা হ'ব বা কি বাৰ্তা মূৰ্তিসমূহৰ দ্বাৰা কঢ়িওৱা হ'ব এই সকলোবোৰ ইতিমধ্যে জ্যোতিময়ে আমাক দেখুৱালে ঠিক তেনেধৰণে নগাঁৱৰ পৰা আমাক নীলোৎপলে ক'লে যে আধ্যাত্মিকতাৰ মাজেৰেহে এইবেলি দুৰ্গা পূজা অনুষ্ঠিত কৰা হ'ব ঘণ্টেক বিৰতিৰ পাছত আৰু আজি যিহেতু ষষ্ঠী গতিকে আমি বিভিন্ন ঠাইৰ পৰা দেখুৱাই গৈছোঁ ক'ত কেনেধৰণে প্ৰস্তুতি কৰা হৈছে কেনেধৰণে আড়ম্বৰপূৰ্ণভাৱে প্ৰস্তুতি কৰা হৈছে ক'ত কোভিড প্ৰট'কল মনা হৈছে এই সকলোবোৰ এবাৰ আমি গোৱালপাৰালৈ যাম আমাৰ সাংবাদিক ৰিংকু দাস আমাৰ সৈতে আছে ৰিংকু আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু কোভিড বিধি মানি পূজা অনুষ্ঠিত কৰিব লাগিব গতিকে কেনেকুৱা ধৰণৰ পৰিৱেশ আৰু সেই প্ৰট'কল কেনেধৰণে মনা হ'ব তাৰোপৰি আজি যিহেতু বেদীত অধিষ্ঠিত কৰা হ'ব দেৱী গতিকে তাৰো যি পৰিৱেশ সেয়াও আমি আপোনাৰ জৰিয়তে চাম আহিছোঁ আপোনাৰ ওচৰলৈ ৰিংকু হয়
ভয় পাপরে আজি মহাষষ্ঠী মহাষষ্ঠী উপলক্ষে দেখা গৈছে সমগ্র রাজ্যতে উহল মাখল পরিবেশ দেখা গৈছে দুর্গা পূজার। আর এই মুহূর্তে মানে উপস্থিত আছো পাপরি যে গোয়ালপাড়া শহর যে ঐতিহ্য মন্ডিত যে চক বজার দুর্গা মণ্ডপত ইয়াত দেখা গৈছে এক আটক ধুনিয়াক সজাই পড়াই তুলিছে যে পূজা মণ্ডপ। প্রতি বছরে দেখা যায় গোয়ালপাড়া শহর যে চক বজারত ইয়াত স্থানীয় যুবকসকলে বিভিন্ন আর্হিত যে পূজা মণ্ডপ তৈয়ার করে। এবারও দেখা গৈছে যে কৈলাশ ধামর উপর ইতিমধ্যে যে পূজা মণ্ডপ তৈয়ার করেছে। নিউজ এইটিন অসম নর্থ ইষ্টক আমি পোনপটীয়াভাবে দেখুৱাই আছো গোয়ালপাড়া শহরের মাছমজিয়া যে চক বজার পর দেখুৱাই আছো। প্রতি বছরে দেখা যায় পাপরি ইয়ার স্থানীয় লোকসকলে বিভিন্ন থিমেরে নিজ হাতে যে পূজা মণ্ডপ বনায়। আর কব লাগবে এই পূজা মণ্ডপটি পবিত্র দাস নামের যে স্থানীয় যুবক যে গোয়ালপাড়া শহরের কলিতাপাড়ার স্থানীয় যুবক পবিত্র দাসের হাতের পরশত গড় লৈ উঠে। প্রতি বছরে দেখা যায় এনেকা ধরনের যে পূজা মণ্ডপ। আর দেখা গেছে কিছু সময় পাছত যে দেবীক প্রতিষ্ঠা করব যে পূজা মণ্ডপত তার দেখা গেছে এক উখল মাখল পরিবেশ বলে কব লাগবে পাপরি। আর কব লাগবে পাপরি যে কোভিড প্রোটোকল সরকারের যে কোভিড প্রোটোকল এই কোভিড প্রোটোকল মানি পেলায় এইবার যে দুর্গা পূজা ভাগ আয়োজন করব। মূল লগত ইয়ার যে পবিত্র দাস আছে তেখেতের পৰা কিছু কথা জানিব বিচাৰিম দাদা মই আপোনাৰ কাষত আছো। দেখা যায় চক বজাৰ দুর্গা পূজা বুলি ক'লে কিন্তু এক ব্যতিক্ৰমী ৰূপ আছে। প্ৰতি বছৰে দেখা যায় আপোনাৰ আপুনি নিজে আৰু স্থানীয় লোকক লৈ পেলাই মণ্ডপ বনায়। এবাৰ কি বনাইছে আৰু কিমান দিন লাগিছে কৰোঁতে? এবাৰ 20 দিনমান লাগিছে। তাইতো তাৰমানে এবাৰ হ'ল আপোনাৰ শিৱৰ ওপৰত কলেজ ধামৰ সেইটো সজোৱা হৈছে। কোভিড প্ৰটকল কেনেকৈ আপোনালোকে কোভিড প্ৰটকল চৰকাৰে যিখন এছঅপি দিছিল সেইখিনি নিয়ম নীতিখিনি মানি গোটেইখিনি কাম সজাই পৰাই উঠাইছোঁ। আৰু দেৱীক কেইটা বজাত প্ৰতিষ্ঠা কৰা হৈছে? দেৱী সন্ধিয়া 6টামানত উঠিব। আপুনি স্থানীয় যুৱকসকলে এইটো বনাই নেকি? হয়, আমাৰ গোটেইখিনি ইয়াৰে ওচৰৰ হয়, আমাৰ কমিটিৰে ল'ৰা হয়, গোটেইকেইটা মিলি আমি নিজে কৰোঁ আৰু বাহিৰা নাই নাথাকে ইয়াতে। নিশ্চয়কৈ পাপরে কব লাগবে আটক ধুনিয়া যে পূজা মণ্ডপ বলে কব লাগবে যে শিবর উপর কৈলাশ ধামর উপর এবার তেওঁলোকে যে ইয়াত একটা পূজা মণ্ডপ বনাইছে। আর প্রতি কৈছে প্রতি বছরে পাপরি যে ইয়ার স্থানীয় যুবক যে পবিত্র পবিত্র দাসের হাতের পরশত গড় লৈ উঠে গোয়ালপাড়া শহরের যে চক বজারের যে পূজা মণ্ডপ। আর এই পূজা মণ্ডপ পূজা চাবলে কিন্তু গোয়ালপাড়া জেলার বিভিন্ন গোয়ালপাড়া পরিবেশ আপনি আমাক দেখালে। আপনি ইতিমধ্যে কৈছে যে তাত যথেষ্ট ব্যস্ততা আছে গধূলি ভাগলৈ যিহেতু দেৱী অধিষ্ঠিত কৰা হ'ব, গতিকে তাত কেনেকৈ ধৰণৰ প্ৰস্তুতি তাত চলিছে সেয়া আপুনি দেখুৱালে আৰু অতি সুন্দৰ এক প্ৰস্তুতি তাত দেখিবলৈ পোৱা গৈছে। আমি এবাৰ আমাৰ সাংবাদিক উৎপল হালৈ ওচৰলৈ যাম। বশিষ্ঠ উৎপল হালৈ আমাক দেখুৱাব গুৱাহাটীৰ বিভিন্ন প্ৰান্তৰ পৰা আমি দেখুৱাই যাম। পুৱাৰ ভাগত ভাস্কৰে দেখুৱাইছিলে, এবাৰ আমাক উৎপলে দেখুৱাব। উৎপল আপুনি ক'ত আছে আৰু প্ৰস্তুতি কেনেকুৱা? কোভিড বিধি মানি যিহেতু পূজা অনুষ্ঠিত কৰিব লাগিব, 9 বজাৰ লগে লগে যিহেতু সামৰিব লাগিব, গতিকে প্ৰস্তুতি আমি জানিব বিচাৰিছোঁ আপোনাৰ দ্বাৰা উৎপল। হয় পাপুরি, রাতেপার ভাগত ভাস্কর দেখালে গুহী মহানগরীর বিভিন্ন প্রান্তর পূজা সমূহ। আর এইবার আমি উপস্থিত হয়েছি মহানগরীর লখরা সাউকুচির এখন বিশেষ পূজাস্থলী আইনথিষ্টম গছরা। এই পূজাখনে যাবার বিগত দুটা বর্ষ কোভিডর তখন অনুষ্ঠিতকে পালন করেছিল, কিন্তু এই বর্ষ যেহেতু কিছু এসওপি জারি করেছে বা এসওপি মুক্তি করে দিয়েছে, শিথিলতা দিছে, তার পরিপ্রেক্ষিত তখন পূজা ভাগত যদিও পূর্বদরে ব্যস্ততা নাই কিন্তু তখন সাজু হয়েছে। যদিও সঠিক সম্ভাবে মূর্ত একটা শিবমূর্তি দেখাব আর এনেদরে শিবমূর্তি প্রস্তুত করেছে। আর যেহেতু আজ ষষ্ঠী পূজা, ষষ্ঠী পূজার সন্ধ্যা ভাগতে মূর্তি স্থাপন করব, সে পূজার ভাগত তখনকর সদস্য সকল আছে, আমি তখনকর কিছু কথা জানিবলে চেষ্টা করিম। কিন্তু তার পরিবর্তে পূর্বদরে যধরনের ব্যস্ততা থাকে সেই ব্যস্ততা এইবার নাই। তার বিপরীতে পূজা কমিটির লোকসকলে যদি সম্ভব আন একটা ঘর দেখাব সতীর্থ এই স্থানের এই ঘরট কিন্তু তখনকলে যধরনের এসওপি জারি করেছে সরকার প্রশাসনে, অর্থাৎ যখন রোগী বা যখন পূজার দর্শনার্থী আসব ভক্ত আসব তখনকলক ইয়াতে প্রথম অবস্থায় মাস্ক পিঁধি নহাসক মাস্ক দিয়া হব, সেনিটাইজার ব্যবস্থা করা হব, তার পিছত তখনকলে প্রবেশ করবলে দিয়া হব। আর কমিটির লোকসকলে তখনকলে সষ্টম হয়ে পড়ছে যেহেতু এইবার পূর্বদরে ব্যস্ততা নাই। আমি কমিটির লোকসকল জানিবলে চেষ্টা করি দাদা, যেহেতু এইবার যাওয়া বছর পূজা নহল কোভিড 19-এর এইবার কি ধরনের অনুষ্ঠিত করেছে আর কি কি ব্যবস্থা রখা হয়েছে এইবার পূজাশীল আপনার? নমস্কার, পুনপ্রথমে আপনার ইয়ালে অহার আমি শারদীয় শুভেচ্ছা জানাইছো। এইবার আমি সরকারে যে কোভিড নীতি নিয়ম মানি দিছে সেই সকল নীতি নিয়ম মানি অনুষ্ঠিতভাবে আমার এই পূজাভাগ এইবার অনুষ্ঠিত হব। একটা সুখবর এয়াই যে আমার ইয়াতে একটা ঘাট আছে, এই ঘাটটি যাকালি মাননীয় বিধায়ক মহোদয় অহার কথা আছিল যদিও তেখেত বিশেষ কারণত আহিব নোৱাৰিলে। আমার স্থানীয় বয়োজ্যেষ্ঠ ব্যক্তি এজনের দ্বারা এই ঘাটটি উন্মোচন করা হল। বিজয়া দশমীর দিনাখন আমার এই অঞ্চলের প্রায় যথেষ্ট সংখ্যক প্রতিমা ইয়াত বিসর্জন দিবলৈ আহে আর সেই সময়তো যাতে কোভিড বিধি সকলে মানি চলে তার কারণে আমি প্রয়োজনীয় ব্যবস্থা গ্রহণ করেছো। আর আপনাদের ইতিমধ্যে দেখা পাইছে আমার সম্মুখতে আমি তাত পানি, সেনিটাইজার আর মাস্কর লগতে চিকিৎসক আমার কমিটিতে আছে, তেখেতসকলে আমাক সহযোগ করিব, তেখেতসকল ইয়াতে বহিম বলি আমাক কথা দিছে ইতিমধ্যে। আর আমার যিসকল বিষয়ববীয়া আছে এই আটাইখিনি বিষয়ববীয়া ইতিমধ্যে দুটাকৈ ভ্যাকসিন লওয়া হয়েছে
আর আজি সন্ধিয়ার ভিতর আমার কোভিড টেস্ট সম্পূর্ণ হব। এই গোটেখিনি সরকারে বান্ধি দিয়া নীতি নিয়ম মানি পেলায় একেবারে অনুষ্টুপিয়াভাবে এই পূজাভাগ এইবার করা মনস্থ করা হয়েছে। বিজয়া দশমীত অকল গুহী মহানগর এই পূজাই নয়, সমগ্র গুহীর পূজার ইয়াতে ভাষণ দেওয়া হয় অর্থাৎ বিসর্জন দেওয়া হয়। তেনে সময় যখন লোক আপনাদের এই ধরনের ব্যবস্থা করব নাকি? আমি প্রচেষ্টা তো অব্যাহত রাখি, কিমানখিনি আমি সফল হব পারো। যথেষ্ট সংখ্যক দর্শকর ইয়াত ভিড় হয়, গতি আমি যিমানখিনি আমার সামর্থ্য হয় আমি আমার কমিটির ফলের আমি সেইখানে করি। আমি আশা রাখি প্রশাসনেও এই ক্ষেত্রে আমাক কিছু সহায় করব। যদি আমি দুয়োপক্ষের সহায় পাও আমি তখনকো সহায় করি, তখনও আমাকে সহায় করো অনুষ্ঠান যাতে একদম সুচারুরূপে কোনো ধরনের ত্রুটি নোহাকি হয়ে যায় তার আমি কামনা করছি। এই আসলে কমিটির লোকের ভাষ্য। আপনি একটা কথা উল্লেখ করেছিল যে জাক জমকর বিপরীতে তখনকলে স্পষ্ট উল্লেখ করেছিল যে যেহেতু ইয়াতে একটা ঘাট আছে বৈশিষ্ট্য ঘাট, ইয়াতে বিসর্জন দিবলে যথেষ্ট সংখ্যক লোকের সমাগত হয় আর সেই যখন লোক আসব পূজাস্থলীলে বা বিসর্জন দিবলে সেই সকল লোক তখনকলে মাস্ক সেনিটাইজারের সমান্তরভাবে যিমানখিনি পারে সরকার প্রশাসনের সহায় সহযোগ করে তখনকলে কোভিডের আসলে মুক্ত করবলে চেষ্টা করব। যদি সম্ভব হয় সঠিক হোক আমি কিছু ঘাটের পরিবেশ দেখাবলে চেষ্টা করি, কারণ এই ঘাটটুতে যদি চা যায় বিজয়া দশমীর দিনা যে ভরলুর ঘাট ভরলুর ঘাটত অসংখ্য লোকের সমাগত হয় তার পরিবর্তে কিন্তু এই স্থানের ঘাটতো কিন্তু যথেষ্ট সংখ্যক লোকের সমাগত হব। আর সেইভাবে এনেদরে প্রস্তুতি তুঙ্গত করে তুলিছে, চাফ চিকুণ করে তুলিছে। আর যদি চা যায় ঘাটটু পূর্বতে ঠেক আসে আর এইবার কিন্তু বৈশিষ্ট্য নৈর উপর এই যে স্থাপন করা ঘাটটু যদি চা যায় প্রায় এক কিলোমিটার দৈর্ঘ্যলৈকে এই ঘাটসমূহ ইতিমধ্যে সাজু করে তুলিছে। আর এই স্থানের সঠিক হয়ে যান দূরলেকে সম্ভব হয় ক্যামেরায় ঢুকি পায় সেই স্থানলৈকে কিন্তু ঘাটটি দেখি পাব আর পরিষ্কার করে তোলা হয়েছে। যেহেতু দুর্গা পূজার বিজয়া দশমীত ইয়াতে যথেষ্ট সংখ্যক লোকের সমাগম হব আর এই পূজাখনে কিন্তু আধ্যাত্মিকতার সম্পূর্ণরূপে গুরুত্ব আরোপ করেছে। আর তার বিপরীতে যে চা যায় যখন লোক আসব সেই সকল লোক মাস্ক দিব, সেনিটাইজার ব্যবস্থা করব আর বিজয়া দশমীত যখন লোক আসব সকলকে সজাগ করে এনেদরে কোভিড নাইন্টিনের সকলের নীতি নিয়ম পালন করবে। ধন্যবাদ জানাইছো। আর এয়া বৈশিষ্ট্য দৃশ্য উৎপলে আমাক দেখালে আর উৎপলে আমাক এই কথাও জানালে যে কোভিড বিধি সম্পূর্ণরূপে মানি কেনে ধরনের আধ্যাত্মিকতার মাজে পূজা অনুষ্ঠিত করা হব। গতি বিভিন্ন মণ্ডপত বিভিন্ন ধরনের তাত প্রস্তুতি ইতিমধ্যে সম্পূর্ণ হয়েছে, সাজু করে তোলা হয়েছে, মণ্ডপ সমূহ ধুনিয়াক সজায় পড়ায় তোলা হয়েছে। কিন্তু এইবেলি পুনের এবার জাক জমকতার সলনি আধ্যাত্মিকতার উপরতে গুরুত্ব দিয়া দেখবলে পাওয়া গেছে, কারণ কোভিড বিধি মানি যেহেতু ন বজার লগেলে সামরিব লাগিব। গতি ভিড় যথেষ্ট হব, তার মাজতে সম্পূর্ণরূপে কোভিড প্রটোকল সমূহ মানিব লাগিব, মাস্ক পরিধান করব লাগিব আর মণ্ডপ সমূহ সেনিটাইজ করব লাগিব। আর যেহেতু ভ্যাকসিন লওয়াটো খুবই প্রয়োজনীয়, গতি কোনো লোকে যদি ভ্যাকসিন লওয়া নাই তেওঁলোকেও পূজা চাবলে যাওয়ার পূর্বে ভ্যাকসিন লওয়াটো প্রয়োজন বলে ইতিমধ্যে কোয়া হয়েছে। বিভিন্ন ঠাইরপর আমি দেখালো আজাদীর অমৃত মহোৎসবর লগে দেশত দুগ্ধ বিপ্লবর সূচনা করা আমূল ব্র্যান্ডেও 75 সংখ্যক বর্ষপূর্তি পালন করে আছে। আর এই আপাহতে আপনার জানাও যে আহক আমূলে কেনেক সময়ে সময়ে সফলতার কাহিনী দেশ বিদেশে প্রচার করে আছে, আমূলে কেনেক নিত্য নতুন ধরনের নিজের উৎপাদিত সামগ্রীর বিষয়ে জনসাধারণক জানাই আছে, আমূলের প্রকৃত বিজ্ঞাপনে নতুন কাহিনী কয়, আমূলে সদায় চেষ্টা করে নিজের কথা নিরলে আর আমোদজনকভাবে কেনেক আপনার ওসর লাব পারে। চাও আহক আমূলের এই অমূল্য কাহিনী। ১৯৮১ के विज्ञापन की यह तस्वीर बताती है कि अमूल की पैनी नजर राजनीति पर भी रहती है। इमरजेंसी के बाद 1977 में बुरी तरह हारने पर इंदिरा गांधी ने 1978 में कांग्रेस आई पार्टी बनाई। आई का मतलब था इंदिरा। कांग्रेस आई पार्टी ने नए चुनाव चिन्ह के तौर पर हाथ को चुना। आज तक कांग्रेस इसी चुनाव चिन्ह पर चुनाव लड़ती है। अमूल ने इस विज्ञापन में संदेश दिया कि हर हाथ में उसका ही शुद्ध मक्खन है। खबर आरोप समय टिविरती।